ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ মাচুল হ্ৰাসৰ বাবে গুৰুত্বপূৰ্ণ নিৰ্দেশনা ৰাজ্য চৰকাৰৰ কোভিড-19ৰ ফলত উদ্ভৱ হোৱা সংকটৰ বাবে ৰাজ্য চৰকাৰে সকলো ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ মাহেকীয়া মাচুল 25% হ্ৰাস কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে টুইটযোগে এই কথা সদৰি কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মে মাহৰ পৰা বিদ্যালয়সমূহ আনুষ্ঠানিকভাৱে আৰম্ভ নোহোৱা পৰ্যন্ত এই মাচুল হ্ৰাস ব্যৱস্থা প্ৰযোজ্য হ'ব প্ৰাক প্ৰাথমিকৰ পৰা দ্বাদশ শ্ৰেণী পৰ্যন্ত সকলো ছাত্ৰ ছাত্ৰীকে এই মাচুল ৰেহাই ব্যৱস্থাই সামৰি ল'ব So, 20 আগষ্টত প্ৰকাশ পাব ৰাজ্যৰ স্কুল কলেজ প্ৰাদেশিকৰণৰ প্ৰথমখন তালিকা 15 আগষ্টৰ পৰিৱৰ্তে 20 আগষ্টত প্ৰকাশ পাব প্ৰাদেশিকৰণৰ প্ৰথমখন তালিকা আৰু এই কথা টুইটাৰ যোগে ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মই পুনৰবাৰ আপোনালোকক জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ 20 আগষ্টত প্ৰকাশ পাব ৰাজ্যৰ স্কুল কলেজ প্ৰাদেশিকৰণৰ প্ৰথমখন তালিকা 15 আগষ্টৰ পৰিৱৰ্তে 20 আগষ্টত প্ৰকাশ পাব প্ৰাদেশিকৰণৰ প্ৰথমখন তালিকা আৰু এই ঘোষণা কৰিছে টুইটাৰ যোগে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই